Hello students, this is Pranjal sir, Director of Daswani. আজি মই 2021 যিখন JEE মেইনছৰ পাৰ্ট 1 আছিলে 21 পাৰ্ট 1 পেপাৰখন উলিয়াই লৈছোঁ ফিজিক্সৰ কুৱেশ্যনছখিনি যিসকল ষ্টুডেণ্টছৰ JEE মেইনছ ভাল হৈছে বা সপোন JEE এডভান্স ক্ৰেক কৰি পেলাই IIT জইন কৰাৰ তেখেতসকলক অলপ হ'লেও মোৰ ফালৰ পৰা যাতে মই ছাপোৰ্ট কৰিব পাৰোঁ সেই উদ্দেশ্যে মই সলিউশ্যনছখিনি দি আছোঁ গতিকে আশা কৰোঁ যাতে এই ষ্টেপটোৱে যাতে সকলোকে অলপ হ'লেও যাতে সহায়ক হয় যাতে তো এতিয়া প্ৰথম JEE এডভান্সৰ 2021 ফাৰ্ষ্ট কুৱেশ্যনটো মই উলিয়াই লৈছোঁ ছেকশ্যন এৰ পৰা আছে তাত ফাৰ্ষ্ট কুৱেশ্যন কি দিছে ছেকশ্যন 8 চোৱা 4টা কুৱেশ্যন আছে বুলি দিছে 4 কুৱেশ্যনছ ঠিক আছে বাট অনলি ওৱান অফ দিছ 4 অপশ্যন ইজ টু বি কাৰেক্ট তো মাল্টিপল কাৰেক্ট নহয় অনলি ছিংগল কাৰেক্ট অপশ্যনছ ঠিক আছে তো ফুল মাৰ্কছ কিমানকৈ আছে 3কৈ আছে যদি আমি টাচ নকৰোঁ 0 আৰু যদি ৰং হয় -1 ঠিক আছে তো প্ৰথম কুৱেশ্যনছটো আছে আমাৰ ভাৰ্নিয়াৰ কেলিপাৰ্ছৰ ওপৰত বেছ কৰি পেলাই চোৱা তাত কি দিছে দ্য স্মলেষ্ট ডিভিজন অন দ্য মেইন স্কেল অফ এ ভাৰ্নিয়াৰ কেলিপাৰ্ছ ইজ 0.1 centimeter 10 divisions of the vernier scale correspond to 9 divisions of the main scale okay 10 division vernier scale correspond to 9 division eto to normal condition e hoy the figure below on the left shows the reading of these calipers with no gap between it two jaws okay the figure on the right shows the reading with a solid sphere held between the jaws the correct diameter of the sphere is তো এতিয়া তুমি ইফালে চাবলৈ গ'লে তোমাৰ ইফালে 0 ইফাল মেইন স্কেল 1 মাজত 1 ঘৰ 2 ঘৰ 3 ঘৰ 4 ঘৰ 5 ঘৰ 6 ঘৰ 7 ঘৰ সৰি 9 ঘৰ 10 ঘৰ আছে ইফালে ভাৰ্নিয়াৰ কেলিপাৰ্ছ ঠিক আছে তো এতিয়া ফালে 0 to 10 আছে 0 to 10 ভাৰ্নিয়াৰ কেলিপাৰ্ছ তোমাক এতিয়া কেছটো কি হ'বগে কৰোঁতে এতিয়া চোৱা যে যেটো প্ৰাইমেৰী ফিগাৰ যেটো দিছে চোৱাচোন তো প্ৰাইমেৰী ফিগাৰ যেটো দিয়া আছে তুমি চোৱা প্ৰাইমেৰী ফিগাৰটোত চোৱা আৰু সেটিং দ্য 0 অফ দ্য টু জোজ হয়নে 0 অফ দ্য টু জোজ হেভ এ মিছমেচ দেখিছানে ইয়াৰ দুইটা 0 মিছমেচ হৈ আছে মিছমেচ where vernier caliper start before main scale so it's a negative 0 error and 6 division চোৱাচোন ইয়াৰ 6 নম্বৰ ডিভিজন তুমি দেখিছানে ইয়াত পুৰা মেচ কৰিছে 6 নম্বৰ ডিভিজনটো মেচ কৰিছে গতিকে আমাৰ গোটে ইৰৰটো আমি নেগেটিভ ইৰৰ পাই যাম গতিকে 10 ঘৰৰ পৰা 6 ঘৰ মাইনাস কৰিলে 0.04 সেন্টিমিটাৰ আমি ইৰৰ পাই যাম তা সেকেন্ড ফিগাৰটো যদি মই চাবলৈ যাওঁ সেকেন্ড ফিগাৰটো যদি মই চাওঁ দেন ৰিডিং ফ্ৰম দ্য মেইন স্কেল ইজ 3.1 সেন্টিমিটাৰ 3.1 সেন্টিমিটাৰ 3.1 সেন্টিমিটাৰ মোৰ হৈ আছেগে চোৱাচোন প্ৰথম 3 নম্বৰ ঘৰটো আৰু হিফালে ম্যাথছ কাৰ লগত হৈ আছে তোমাৰ ফাৰ্ষ্ট ঘৰটোৰ লগতে ম্যাথছ হৈ আছে দেখিছানে প্ৰথম ঘৰটোৰ লগতে ম্যাথছ হৈ আছে হয় তেনেহ'লে ৰিডিং ইন দ্য সেকেন্ড ফিগাৰ যদি মই চাওঁ আমাক ইয়াত 3.15 টু 3.1 মেইন ৰিডিং আছে সেকেন্ড ৰিডিং আছে ভাৰ্নিয়াৰ স্কেলৰ পৰা 1 into 0.1 3.11 তেনেহ'লে একচুৱেল ৰিডিং কিমান হ'ব নেগেটিভ ইৰৰটো প্লাছ কৰিব লাগিব দেন 3.15 সেন্টিমিটাৰ মই কি পাই যামগে ৰিডিং পাই যামগে এই কেছটো হৈছে বুজি পাইছো তাৰ পিছত গৈ আছো an ideal gas undergoes a 4-step cycle as shown in the PV diagram below during this cycle heat is absorbed by the gas তো তোমাক 4-step cycle দি দিলে 1 2 3 4 দি দিলে PV diagram দি দিছে during this cycle heat is absorbed by the gas এতিয়া gas কোনটোত এবজৰ্ব হ'ব তুমি চোৱা এতিয়া মই যদি চাবলৈ যাওঁ ফিগাৰটো তুমি চোৱা যেটো প্ৰথম ফিগাৰ আছে আইসোবাৰিক এক্সপানশন হৈ আছে টেম্পাৰেচাৰ গ্ৰেটাৰ দেন 0 সেকেন্ড লাইন যেটো আছে সেকেন্ড গ্ৰাফটোৱে মোক কি বুজাইছে আইসোচৰিক বুজাইছে থাৰ্ডটোৱে মোক আইসোবাৰিক বুজাইছে ফোৰ্থটোৱে মোৰ আইসোবাৰিক বুজাইছে আকৌ ঠিক আছে তো এতিয়া কথাটো কি হৈ আছে ফৰ সেকেন্ড এন্ড থাৰ্ড কিউ ইকুৱেল টু NCV ডেল্টা হৈছে যত কিউ গ্ৰেটাৰ দেন যদি 0 হয় ডেল্টা গ্ৰেটাৰ দেন 0 দেন প্ৰসেস 1 এটো আৰু ইফালে 1 and 3 যদি মই চাবলৈ যাওঁ কিউ ইকুৱেল টু NCPDT ঠিক আছে তো তাৰ পৰা মই কিউ যদি গ্ৰেটাৰ দেন 0 হয় টি গ্ৰেটাৰ দেন 0 তো প্ৰসেস কি হ'ব 4 হ'ব ঠিক আছে তেনেহ'লে ইয়াৰ পৰা যদি মই আনসাৰটো চাবলৈ যাওঁ আনসাৰটো মোৰ কি হ'বগে স্টেপ 1 আৰু 4 টোৱে মই পাই আছো স্টেপ 1 আৰু 4 পৰা মানে স্টেপ 1 and 4 কি হ'ল সিট আছে গতিকে মোৰ অপচন কোনটো শুদ্ধ সি নম্বৰ মোৰ অপচনটো শুদ্ধ তাৰ পিছত গৈ আছো মই an extended object
is placed at point O, then 10 centimeter in front of a convex lens L1, and a concave lens L2 is placed 10 centimeter behind it, as shown in the figure. The radii of curvature of all the curved surfaces in both the lenses are 20 centimeter. The refractive index of both the lenses is 1.5. The total magnification of this lens system is, এতিয়া মই চাব গ'লে এখন লেন্স 1 আছে, কনভেক্স লেন্স, কনকেভ লেন্স আছে, 10 চেণ্টিমিটাৰ বিফোৰ আছে অবজেক্ট, আৰু ইয়াৰ দুটা লেন্সৰ মাজত ডিষ্টেঞ্চ মোক 10 চেণ্টিমিটাৰ মানে অবজেক্টৰ পৰা ছেকেণ্ড লেন্সখনলৈ ডিষ্টেঞ্চ 20 চেণ্টিমিটাৰ হ'ল। ঠিক আছে, তো এতিয়া যদি মই চাবলৈ যাওঁ ৰেডিয়াছ অফ কাৰ্ভেচাৰ 20 চেণ্টিমিটাৰ দুইখন গ্ৰাফৰে দুইডাল লেন্সৰে দিছে, আৰু মিউ দিছে 1.5, দেন 1/f কনকেভৰ কাৰণে যদি কৰোঁ সেইমতে মিউ -1 1/r1 - 1/r যদি কৰোঁ, তাৰ পৰা মই কনকেভৰ কাৰণে ফকেল লেংথ পাম -20 চেণ্টিমিটাৰ। আকৌ কনভেক্সৰ কাৰণে যদি মই চাওঁ কিমান পাম +20 চেণ্টিমিটাৰ। এতিয়া ফাৰ্ষ্ট ৰিফ্ৰেকশ্যনৰ কাৰণে যদি মই চাওঁ 1/v + 1/u = 1/f যদি কৰোঁ, তাৰ পৰা মই v = -20 চেণ্টিমিটাৰ পোৱাৰ লগে লগে m1 মানে v/u যদি কৰোঁ 2 পাম। আৰু ছেকেণ্ড ৰিফ্ৰেকশ্যনৰ কাৰণে যদি মই চাওঁ, ছেকেণ্ড ৰিফ্ৰেকশ্যনৰ কাৰণে চালে u = -30, সেইমতে ভেলু বহালোঁ v পৰা -12, তাৰ পৰা 1/v - 1/u কৰি পেলাই কিমান পামগৈ -1/2 পাম। তো তাৰ পৰা আমি যদি চাওঁ ফাইনেল আমাক লাগে ন দুইখন লেন্স মিলি পেলাই টোটেল কিমান হ'বগৈ, টোটেল m1 × m2 কৰিলোঁ, m1 ইয়াত 2 আছে, m2 2/5 আছে। ঠিক আছে, তো 2 × 2/5 মানে 4/5, তো কিমান হ'বগৈ 0.8 হ'বগৈ। তো ফাইনেল মেগনিফিকেশ্যন 0.8 অপশ্যন কিহত আছে, বিত আছে, গতিকে আমাৰ ইয়াত আমি আনচাৰ কিমান পামগৈ, বি পামগৈ। তাৰপিছত গৈ আছোঁ এ হেভি নিউক্লিয়াছ কিউ of half-life 20 minutes undergoes alpha decay with probability of 60% and beta decay with probability of 40%. Okay, initially the number of q nuclei is 1000. Okay, the number of alpha beta of q in the first 1 hour is, ঠিক আছে, যদি চাবলৈ যাওঁ তো এতিয়া মই চাবলৈ গ'লে কুৱেশ্যনটোত মোৰ গিভেন ডেট হাফ লাইফ = 20 মিনিট দিয়া আছে। দ্য নাম্বাৰ অফ নিউক্লিয়াছ অফ কিউ এট t = 0 যদি চাওঁ, ইনিচিয়েল এনত কিমান পাম 1000 পাম। ঠিক আছে, তাৰপিছত নাম্বাৰছ অফ নিউক্লিয়াৰ ৰিমেইনিং কেছটো যদি চাব যাওঁ n = n হাফ টু দি পাৱাৰ n। ঠিক আছে, তো n = মই যদি চাওঁ t/t হাফ 60/20, n = কিমান পাম 3 পাম। তেনেহ'লে n ৰিমেইনিং যদি আমি চাওঁ n কিমান আছে 1000 আছে, হাফ টু দি পাৱাৰ n মানে 3 বহাই যেতিয়া মই কেলকুলেশ্যনখিনি কৰিম এইখিনি মই ভেলু পাম 1000/8। তেনেহ'লে নাম্বাৰ অফ টোটেল ডিকে ইন 1 আৱাৰ যদি চাওঁ n - n ৰিমেইনিং 7000/8, তেনেহ'লে আলফা ডিকে হেজ প্ৰবেবিলিটি অফ 60%। ঠিক আছে, তেনেহ'লে নাম্বাৰ অফ আলফা ডিকে = আলফা ডিকে যদি মই উলিয়াবলগীয়া হয় দুটা মাল্টিপ্লাই কৰিলোঁ 525 মই আলফা ডিকেছ পাই যাম। ঠিক আছে, তো এইটো মই পালোঁ অলৰেডি, এইটো মই পালোঁ 525, এইটো মই ওলাল। ঠিক আছে, এনেকৈ নকৰি মই অল্টাৰনেটিভ মেথড এটাও আছে, সেইটোও চাব পাৰা। তো এইফালে চোৱা 1000 আছে, 20 মিনিটত 500 হ'ব, 500ৰ পিছত 20 মিনিটত 250 হ'ব, তাৰপিছত মানে হ'লে 125 হ'ব, কাৰণ মানে তোমাৰ n3 কৈছে না, তো 3বাৰ হ'ব ন, তো 3বাৰ হ'লে গৈ পেলাই মই লাষ্টত গৈ পেলাই থাকিবগৈ 125। তেনেহ'লে ডিকে = 1000 - 125, কিমান পালোঁগৈ 875 পালোঁ। তো 875ৰ 60% কিমান হ'ব 525। ঠিক আছে, এইটো এটা অপশ্যন, এনেকৈ কৰিব পাৰি, কিন্তু এইটো অলপ ভালকৈ বুজি পালে এইটো কৰিব পাৰিবা। তাৰপিছত গৈ আছোঁ ছেকশ্যন 2। ছেকশ্যন 2ত কেইটা কুৱেশ্যন আছে চোৱা, তিনিটা কুৱেশ্যনছ আছে, আৰু 2 questions corresponding to each question stream, মানে তোমাক কুৱেশ্যন এটা দিব, তাৰ দুটা কুৱেশ্যনকৈ থাকিব, মানে কুৱেশ্যন এটা তাৰ পৰা সলিউশ্যন দুটা কৰিব লাগিব, আৰু আনচাৰ টু ইচ কুৱেশ্যন ইজ এ নিউমেৰিকেল ভেলু, আনচাৰটো কি ওলাব নিউমেৰিকেল ভেলুত ওলাব, আৰু তাক আমি 2 ডেচিমেল পইণ্টলৈকে আমি মুভ কৰিব লাগিব। ঠিক আছে, আৰু তোমাক কুৱেশ্যন মাৰ্ক কিমান আছে 2 মাৰ্ককৈ আছে, যদি শুদ্ধ হয় 2 মাৰ্ক, আৰু যদি ভুল হয় 0 মাৰ্ক। ঠিক আছে, তাৰপিছত গৈ আছোঁ এতিয়া কুৱেশ্যনটো দিছে দুটা কুৱেশ্যনকৈ থাকিব। তো এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে, প্ৰজেক্টাইল ইজ থ্ৰ'ন ফ্ৰম এ পইণ্ট O অন দ্য গ্ৰাউণ্ড
at an angle 45 degree from the vertical and with a speed 5 root over 2 meter per second di দিছে. The projectile at the highest point of its trajectory split into two equal parts. Okay, one part falls vertically down to the ground 0.5 seconds after the splitting. The other part, t seconds after the splitting, falls to ground at a distance x meters from the point O. The acceleration due to gravity g equal to 10 meter per second square. হৈ আছে তো এতিয়া কুৱেশ্যন দুটা কি হৈ আছে এতিয়া তোমাক সুধিছে দ্য ভেলু অফ টি এণ্ড ভেলু অফ এক্স আমি কৰিব লাগিব ঠিক আছে কৰিবলৈ যাওঁতে চোৱা এতিয়া কুৱেশ্যনটো এইটো আছিলে বলটো প্ৰজেক্ট কৰিলোঁ 45 ডিগ্ৰী এংগলত 5 ৰুট অভাৰ 2 ভেলচিটিৰে প্ৰজেক্ট কৰিলোঁ তো এইখিনি হাইট এইচ হ'ল তো ঠিক আছে আৰু এইখিনি ৰেডিয়াছ হ'ল তো হাইটৰ ফৰ্মুলা কিমান হয় এইচ মেক্স ইকুৱেল ইউ স্কোৱাৰ চাইন স্কোৱাৰ থিটা বাই 2 সেইমতে কিমান পালোঁ 1.25 আৰু এইখিনি ৰেঞ্জ r/2 ইকুৱেল টু কাৰণ এইখিনি কমপ্লিট ইয়ালৈকে আহিলেহে r হ'ব এইখিনি r/2 হয় ন তো ইউ স্কোৱাৰ চাইন 2 থিটা বাই g হয় বা 2g হ'ব দেন কিমান পালোঁ 2.5 পালোঁ হৈছে এতিয়া মই কুৱেশ্যনটো গৈ আছোঁ যে চোৱা এই কুৱেশ্যনটোত দিছে যে 2 মিটাৰ স্প্লিট এইটো 2 ইকুৱেল হাফ ঠিক আছে তো টুৱাইচ এম মাছটো দুটা ইকুৱেল হাফ হ'ল তেনেহ'লে u1 বুলি কওঁতে x1 i প্লাছ uy1 j তেনেকৈ u2 ছেকেণ্ডটোৰ কাৰণে ফ্ৰম তোমাৰ চাবলৈ গ'লে এইটো আমি me1 প্লাছ me2 ইকুৱেল টু আৰু যদি ভেক্টৰ ৰিজল্ভ কৰোঁ আৰু লাষ্টত গৈ পেলাই y কম্পনেণ্ট এটা কেঞ্চেল যাব যেহেতু বডিটো x ডাইৰেকশ্যনতে যাব তো এইটো মমেণ্টাম কনজাৰ্ভেশ্যন লৰ মতে এইটো এটা ইকুৱেশ্যন আহিব ঠিক আছে তো ইয়াৰ পৰা ইকুৱেশ্যনলৈ m কেঞ্চেল গুচি গ'লে তো এইখিনি ভেলু কিমান আহিব কি গৈ পেলাই লাষ্টত 10 আহিব চিমিলাৰলি y কাৰণে আকৌ কি আহিব y কাৰণেতো 0 থাকিব ন u1 প্লাছ mu2 গৈ পেলাই y ত 0 পাম গতিকে uy1 প্লাছ uy2 গ'লে কিমান আহিব আমাৰ তাত 0 আহিব ঠিক আছে যদি 0 আহে তেনেহ'লে পাৰ্টিকলছটো কেনেকৈ ফল হ'ব চোৱা ভাৰ্টিকেলি ডাউন ফল হ'ব তো ইয়াত চোৱা এনেকৈ গ'ল ইয়াৰ ওপৰলৈ uy2 তললৈ uy1 আৰু ইফালে ux2 আৰু ইফালেতো সি ফল হ'ব ঠিক আছে তেনেহ'লে 0.5 ছেকেণ্ড ইজ মানে u প্লাছ এটি ফৰ্মুলা ইউজ কৰিলে 0 হ'বগৈ সিমিলাৰলি যদি আমি আকৌ এইচ মেক্সৰ কাৰণে উলিয়াওঁ ইউ টি প্লাছ হাফ এটি স্কোৱাৰ ফৰ্মুলা ইউজ কৰোঁ তেনেহ'লে uy1 ইকুৱেল কিমান পামগৈ আমি 0 পাই যাম হৈছে তেনে ক্ষেত্ৰত যদি চাওঁ এইখিনি 2.5 হ'ল আমাৰ এইখিনি যদি 2.5 হয় এইখিনি যদি r হয় ঠিক আছে তো টাইম উলিয়াব লাগিব ৰুট অভাৰ 2h/g ৰুট অভাৰ 2h/g ভেলু পুট কৰিলোঁ 0.5 তো এইখিনি তাৰপিছত x ইকুৱেল টু 2.5 প্লাছ r কৰিলোঁ তো r ভেলুটো আগত উলিয়াই থৈছোঁ r ভেলুটো u 2h/g এইখিনি ভেলু পুট কৰি পেলাই আমি কিমান পামগৈ অপশ্যনটো আমাৰ 7.5 আহিব তেনেহ'লে যদি মই চাবলৈ যাওঁ মোৰ x ওলাব মানে হৰাইজেণ্টেল ডিষ্টেঞ্চ ওলাব মোৰ 7.5 আৰু টাইম ওলাব মোৰ ওলাইছে কিমান 0.5 ছেকেণ্ড টাইম ওলাইছে মোৰ 0.5 ছেকেণ্ড ঠিক আছে বুজি পাইছোঁ তাৰ পিছৰ ষ্টেপটোত যাওঁ ইয়াতো তোমাক দিছে কুৱেশ্যন দেখিছা ইন দ্য চাৰ্কিট shown below the switch S is connected to position P for a long time so that the charge on the capacitor becomes Q1 microcoulomb. Then S is switched to position Q. After a long time, the charge on the capacitor is Q2 microcoulomb. এইফালে 1 ভোল্ট আছে এইফালে 2 ভোল্ট আছে এইফালে 1 মাইক্ৰ'ফেৰাড আছে এইফালে 1 ওম এইফালে 2 ওম এইফালে কিউ আছে পাইছোঁ এতিয়া আমাক সুধিছোঁ যে মেগনিটিউড অফ Q1 লাগে আমাক ঠিক আছে যদি Q1 মেগনিটিউড লাগে তাৰ কাৰণে আমি তাক কৰিব লাগিব এতিয়া প্ৰথমে তাক ব্ৰেক কৰি লৈছোঁ চোৱা ইয়াৰ পৰা আমি ধৰি লওক আই কাৰেণ্ট গৈছে আই কাৰেণ্ট গ'ল ইফালে যিহেতু চাৰ্জ থাকিলে কাৰেণ্ট ফ্ল' নহ'ব ইফালে আই এনেকৈ গৈ পেলাই ইয়াত আকৌ মিট কৰিলে আইটো এতিয়া ভি কেপাচিটৰ যদি মই উলিয়াওঁ কেপাচিটৰ যদি পটেঞ্চিয়েল উলিয়াওঁ ভি এ মাইনাছ ভি বি হ'ব ঠিক আছে দেন আই ইকুৱেল টু 1/3 ইকুৱেল টু কিমান পামগৈ 1/3 এম্পিয়াৰ মই পাই যাম ঠিক আছে এতিয়া মই ভি এ ইকুৱেল টু 2i ইনটু 2 ইকুৱেল টু 2 2/3 কৰিলোঁ 4/3 পালোঁ তেনেকৈ ভি এ মাইনাছ ভি বি কৰি পেলাই আমি 4/3 পালোঁ এতিয়া Q1 ইকুৱেল টু চি ভি ফৰ্মুলা 1 ইনটু 4/3
দেন Q1 কিমান পালোঁগৈ 1.33 Q1 উলিয়ালোঁ তেনেকৈ Q2 উলিয়াব দিছে Q2 ছেকশ্যনৰ কাৰণে ছেম কৰিব লাগিব কুৱেশ্যনৰ ডায়েগ্ৰামটো একেই থাকিব ঠিক আছে খালি VA ইয়াত আমি চাওঁ এতিয়া তাত দিছে the magnitude of Q2 when the switch is connected from Q for long time ইয়াত লং টাইমৰ কাৰণে ছুইচটো কানেক্ট কৰি ৰাখিছোঁ তেনে ক্ষেত্ৰত এগেইন ন' কাৰেণ্ট ফ্ৰম দ্য কেপাচিটৰ ইয়াৰ মাজে কাৰেণ্ট নাযাব তেনেহ'লে ভি কেপাচিটৰ ইকুৱেল টু কিমান VA মাইনাছ VB আৰু I ইকুৱেল টু কিমান আহিব 2/3 আহিব ফিগাৰত চোৱা ঠিক আছে তাহলে VA ইকুৱেল টু 2 মাইনাছ I ইনটু 2 ইকুৱেল টু 2 মাইনাছ 2/3 ইনটু 2/3 ভল্ট আৰু তাৰপিছত আমি যদি চাওঁ VA মাইনাছ VB যদি চাওঁ 2/3 মাইনাছ 0 2/3 ভল্ট পাম the capacitor Q2 equal to C del V then 2/3 equal to microcoulomb then Q2 equal to 0.67 microcoulomb আমি Q2 value পাই যামগে ঠিক আছে ডাউট নাই চাগে কোনলৈকে তাৰপিছত গৈ আছোঁ নেক্সট কুৱেশ্যনছটো আছে 9 আৰু 10 নম্বৰ কাৰণে তাত চোৱা 2 point charges minus Q and plus Q by root 3 are placed in the XY plane at the origin 0 0 and at a point 2 0 respectively as shown in the figure. The result in an equipotential circle of radius capital R and potential V equal to 0 in the XY plane with its center at B0. All length are measured in meters. এতিয়া চাবলৈ গ'লে এফালে y minus q ইয়াত আছে q/3 চাৰ্জ আছে তো ইয়াত দুটা কুৱেশ্যন থাকিব 9 আৰু 10 নম্বৰ কাৰণে আমাক সুধিছে ভেলু অফ r সুধিছে তা ভেলু অফ r চাবলৈ যাওঁতে ইয়াত মাইনাছ q ন তো ইয়াত আছে চেণ্টাৰ 20 ইয়াত b0 নহ'লে a পৰা b লৈ যদি চাবলৈ যাওঁ চাৰ্জ কিমান আছে q/3 এইকণৰ পৰা এইকণলৈ y এইকণৰ পৰা এইকণলৈ x এইকণৰ পৰা এইকণলৈ r তো ইয়াত যেতিয়া 2 আছে তেনেহ'লে এইকণৰ পৰা এইকণলৈ কিমান হ'ব 2 মাইনাছ x হ'ব নহয় 2 মাইনাছ x হ'ব তো তেতিয়া চাওঁ মই চাব গ'লে ইয়াত এতিয়া কুৱেশ্যনটোত চোৱা কুৱেশ্যন চেজ কি কৰে চাৰ্কুল ইজ ইন ইকুইপটেঞ্চিয়েল দেৰ ভি চাৰ্কুলটো কিমান 0 মানে ভি 0 নহয় VA VB 0 হ'ব দেন VA ইকুৱেল টু কিমান মাইনাছ k বাই 2 মাইনাছ x আৰু VB ইকুৱেল টু তোমাৰ k কিউব বাই ৰুট অভাৰ 3x দেন এইখিনি কেলকুলেশ্যন কৰি পেলাই মই কি ওলাব x ওলাব চিমিলাৰলি VB কাৰণে যদি মই কৰোঁ দুইটা টোটেল কৰি 0 পাম তাৰ পৰা গৈ মই কি পাম y পাম ঠিক আছে যদি y পাওঁ তেনেহ'লে r ইকুৱেল টু কিমান হ'ব x প্লাছ y বাই 2 তেনেহ'লে দুইটাৰ ভেলু পুট কৰিলোঁ ৰুট অভাৰ 3 পালোঁ তেনে r ইকুৱেল টু কিমান পালোঁ ৰুট অভাৰ 3 পালোঁ ঠিক আছে আৰু এটা মেথড আছে তুমি সেই হিচাপে কৰিব পাৰা ঠিক আছে তো তুমি ইয়াত চোৱা xy যদি তুমি চাবলৈ যোৱা xy এইখিনি b0 20 এইটো a পইণ্ট এইটো মাইনাছ q পইণ্ট v ইকুৱেল টু কিমান হয় ন k q বাই r হয় তেনেহ'লে তাতো একেই আৰু টোটেল পটেঞ্চিয়েলটো 0 কৰি পেলাই দুটা এক্সপ্ৰেশ্যন উলিয়ালোঁ কৰি লাষ্টত গৈ পেলাই কিমান ইকুৱেশ্যন ইকুৱেল টু 0 ওলাব দেন চেণ্টাৰ যদি চাওঁ মাইনাছ জি মাইনাছ এফ কৰিলোঁ তো মাইনাছ জি মাইনাছ এফ আমাক 3 0 দিছে তো সেইমতে ৰুট অভাৰ জি স্কোৱাৰ প্লাছ এফ স্কোৱাৰ কৰি এইটো পালোঁ তাৰপৰা বি ইকুৱেল টু 3 আৰ ইকুৱেল টু ৰুট অভাৰ 3 আৰ ইকুৱেল টু ৰুট অভাৰ 3 হৈছে এইটোও পাই যাম তো এতিয়া ছেকেণ্ড পাৰ্টটোত আছে দ্য ভেলু অফ বি ইজ মিটাৰত আহিব কিমান আহে এতিয়া চোৱা তাৰ কাৰণে কৰিবলৈ যাওঁতে ফ্ৰম চেণ্টাৰৰ পৰা যদি মই চাওঁ এইলৈকে যদি ডিছপ্লেচমেণ্ট কেপিটেল আৰ ধৰোঁ তেনেহ'লে চেণ্টাৰ অলছ' ইকুৱেল টু বি মাইনাছ 2 প্লাছ এক্স চেণ্টাৰৰ পজিশ্যনটো মাইনাছ 2 প্লাছ এক্স অ'কে তেতিয়াহ'লে বি মাইনাছ 2 প্লাছ এক্স ইকুৱেল টু আৰ পালোঁ তাৰ পৰা বি ইকুৱেল টু কিমান আহিবগৈ 3 আহিব হৈছে কিমান আহিব 3 আমাৰ আনচাৰ আহিব তাৰপিছত গৈ আছোঁ নেক্সট ছেকশ্যন 3 আছে ছেকশ্যন 3ত তুমি কুৱেশ্যনছ কেইটা দিছে 6 কুৱেশ্যনছ আছে আৰু সিহঁতৰ কি আছে 4টা অপশ্যনছ আছে 1তকৈ বেছিও থাকিব পাৰে মাল্টিপুল কাৰেক্ট ঠিক আছে তো তাত যদি চোৱা ফুল মাৰ্কছ 4 পাবা কেতিয়া যেতিয়া চব শুদ্ধ হ'ব পাৰ্চিয়েল 3 মাৰ্ক পাবা যদিহে অনলি 3 অপশ্যনছ আৰ চুজেন ধৰি লওক 4টা অপশ্যনেই কাৰেক্ট হয় কিন্তু তুমি 3টাহে অপশ্যন ক্লিক কৰিলা এটা ধৰি লওক ক্লিক নকৰিলা তেতিয়া তুমি +3 পাবা আৰু পাৰ্চিয়েল কাৰেক্ট যদি দুটাহে ক্লিক কৰিলা আৰু যদি এটাহে দুটাতকৈ বেছি থাকে যদি এটাহে ক্লিক কৰিলা তেনেহ'লে 1 পাবা আৰু যিকোনো কেছতে তুমি ধৰি লওক +1 পালা হয় কিন্তু তোমাৰ টোটেল তাৰ পৰা মাৰ্কছ -2 যাব ঠিক আছে গতিকে ভালকৈ তো এতিয়া প্ৰথম কুৱেশ্যনছটো কি দিছে চোৱা
ইয়াত তোমাক বুজাই দিছে মাৰ্কিং প্ৰচেছটো চুজিং অনলি এ বি চি এ বি ডি উইল গেট +4 মাৰ্কছ চুজিং অনলি এ এণ্ড বি দিছে অনলি 3 অপশ্যনছ আৰ কৰেছপণ্ডিং টু কাৰেক্ট ঠিক আছে আৰু যদি অনলি ৱান চুজ কৰিলা +1 ঠিক আছে বা +1 এনেকৈ পালা কিন্তু ন' অপশ্যন থাকিলে আনএনচাৰ্ড ইজ 0 এণ্ড চুজিং এনি আদাৰ অপশ্যনছ উইল গেট -2 ঠিক আছে সেইটোৱে কথা মানে তুমি ধৰি লওক +2 পালা হয় ধৰি লওক তোমাৰ 4টা অপশ্যন কাৰেক্ট আছিলে তুমি 2টা অপশ্যন কাৰেক্ট কৰিলা তাৰ কাৰণে তুমি +2 পালা কিন্তু তোমাৰ অলৰেডি তোমাৰ কুৱেশ্যনটো পাৰ্চিয়েলিহে কাৰেক্ট হ'ল তাৰ কাৰণে -2 তোমাৰ হ'বই কিন্তু ঠিক আছে তো এতিয়া চোৱা প্ৰথম কুৱেশ্যনটো কি আছে A horizontal force F is applied at the center of mass of a cylindrical object of mass m and radius r perpendicular to its axis as shown in the figure. The coefficient of friction between the object and the ground is mu. The center of mass of the object has an acceleration a. The acceleration due to gravity is z. Given that the object rolls without slipping, which of the following statements are correct? তো এতিয়া চোৱা ইয়াত ৰেডিয়াছ কেপিটেল আৰ দিছোঁ এইফালে ফ'ৰ্চ এফ দিছোঁ ঠিক আছে এতিয়া আমাক সুধি আছে ফৰ দ্য চেম এফ দ্য ভেলু অফ এ ডাজ নট ডিপেণ্ড অন ৱেডাৰ দ্য চিলিণ্ডাৰ ইজ চলিড অৰ হল' ফৰ বি চলিড চিলিণ্ডাৰ দ্য মেক্সিমাম পচিবল ভেলু এ ইজ টুৱাইজ মিউ জি দ্য মেগনিটিউড অফ দ্য ফ্ৰিকশ্যন ফ'ৰ্চ অন দ্য অবজেক্ট ডিউ টু গ্ৰাউণ্ড ইজ অলৱেজ মিউ এম জি and for thin wall hollow cylinder A equal to F by twice M ঠিক আছে তো এতিয়া আমাক সুধিছে ইয়াৰ পৰা আমি কি কৰিব যাওঁতে চোৱা যে এইটো তোমাৰ চাৰ্কলটো এইফালে ফ্ৰিকশ্যনেল ফ'ৰ্চ আছে বডিটো এইফালে মুভ কৰিছে উইথ এফ ফ'ৰ্চ ইয়াৰ পৰা ইয়ালে মাছ এম আছে ইফালে কেপিটেল এন এইফালে এম জি এংগুলাৰ এক্সিলাৰেশ্যন আলফা আছে ঠিক আছে লিনিয়াৰ এক্সিলাৰেশ্যন স্মল এ আছে তো এতিয়া তুমি চোৱা ফ্ৰিকশ্যন হেজ টু এক্ট বেকৱাৰ্ড টু প্ৰভাইড আলফা ইন এ HW চেন্সত আছে আমাৰ তো চাৰ্জ কি হৈ আছে এংগুলাৰ এক্সিলাৰেশ্যন যেতিয়া আছে এ ইকুৱেল টু আৰ আলফা হ'ব পিয়ৰ ৰোলিং বাই আমি ট্ৰেন্সলেশ্যনেল যদি মোশ্যন চাওঁ এফ মাইনাছ এফ ইকুৱেল টু এম এ এন ইকুৱেল টু এম জি আৰু এন এল এম যদি আমি ৰোটেশ্যন চাওঁ আলফা টাউ ইকুৱেল টু আই আলফা হৈ আছে টৰ্ক ইকুৱেল টু টৰ্কৰ জেগাত এফ আৰ লিখিলোঁ ইকুৱেল টু আই আলফা এফ আৰ ইকুৱেল টু আই এ নট বাই আৰ তো স্মল এফ ইকুৱেল টু আই এ নট বাই আৰ স্কোৱাৰ ঠিক আছে তো ইয়াৰ পৰা ইকুৱেশ্যন 2 এণ্ড ইকুৱেশ্যন 1 গিভছ আমি কিমান পাই যাম চোৱাচোন এইটো ইকুৱেশ্যন আৰু এইটো ইকুৱেশ্যন যদি আমি কম্পেয়াৰ কৰোঁ ইয়াৰ পৰা আমি এফ মাইনাছ আই নট এ বাই আৰ স্কোৱাৰ ইকুৱেল টু কিমান পাই আছোঁ ইকুৱেল টু আমি পাই আছোঁ এম এ ঠিক আছে তেনে ক্ষেত্ৰত স্মল এ ইকুৱেল টু স্মল এ ইকুৱেল টু আমি কিমান পাই যামগৈ এফ বাই এম প্লাছ আই নট বাই আৰ স্কোৱাৰ হৈ আছে তেনেহ'লে ইয়াৰ পৰা আমি চাওঁ যদি চলিড চিলিণ্ডাৰ হয় যদি চলিড চিলিণ্ডাৰ হয় আই নট ইকুৱেল টু এম আৰ স্কোৱাৰ বাই 2 এণ্ড ফৰ হল' চিলিণ্ডাৰ আই নট ইকুৱেল টু এম আৰ স্কোৱাৰ ঠিক আছে আকৌ তেনেকৈ এতিয়া গোটেইকেইটাই অপশ্যন আমি গম নাপাওঁ নহয় কোনটো হ'ব তেনেহ'লে এতিয়া চলিড চিলিণ্ডাৰৰ কাৰণে চাব গ'লে টুৱাইছ এফ বাই 3 এম আৰু হল' চিলিণ্ডাৰৰ কাৰণে এফ বাই টুৱাইছ এম তো ইয়াৰ পৰা চাবলৈ গ'লে অপশ্যন এইটো আমাৰ কাৰেক্ট নহয় তেনেহ'লে অপশ্যন বি কাৰণে যদি চাওঁ এফ ইকুৱেল টু আই নট বাই আৰ স্কোৱাৰ এজ ইনক্ৰিজেছ এফ ইনক্ৰিজেছ এজ এ ইনক্ৰিজেছ এফ ইনক্ৰিজেছ হয় তেনেহ'লে এ মেক্স ইকুৱেল টু এফ আৰ স্কোৱাৰ বাই আই নট তাৰ পৰা আমি এইটো এক্সপ্ৰেশ্যন পালোঁ এণ্ড ফৰ চলিড চিলিণ্ডাৰৰ কাৰণে যদি চাওঁ এ মেক্স ইকুৱেল টু মিউ এম জি স্কোৱাৰ বাই এম আৰ স্কোৱাৰ বাই 2 তো টুৱাইছ মিউ জি হৈ যাব তো টুৱাইছ মিউ জি অপশ্যন আছে গতিকে টুৱাইছ মিউ জি আমাৰ কাৰেক্ট হয় কিন্তু প্ৰব্লেমটো হৈ গ'ল মাল্টিপুল কাৰেক্ট হয় না সেইকাৰণে প্ৰতিটো অপশ্যনৰ কাৰণে কৰি চাব লাগে ইয়াত একচুৱেলি ইয়াত এটা কুৱেশ্যন নহয় কুৱেশ্যন 4টা হয় 4টা চলিউশ্যন কৰিব লাগে তাৰপিছত দিছে 3 নম্বৰটো কি আছে এজ লং এজ দেয়াৰ ইজ পিয়ৰ ৰোলিং দ্য ফ্ৰিকশ্যন ইজ ষ্টেটিক এণ্ড চেল্ফ এডজাষ্টিং এফ ইকুৱেল টু আই নট এ বাই আৰ স্কোৱাৰ এফ এডজাষ্ট ইটছ ভেলু একৰ্ডিং টু এ এজ লং এজ লিমিটিং ফ্ৰিকশ্যন ইজ ৰিচড গতিকে এইটো অপশ্যন আমাৰ মেটচ কৰা নাই গতিকে চি অপশ্যনটো আমাৰ ৰং তাৰপিছত 4 নম্বৰ আছে উই হেভ অলৰেডি চিন ডেট এ হল' চিলিণ্ডাৰ ইকুৱেল এফ বাই টুৱাইছ এম তো সেইটো আমি অপশ্যনত আছে ডি ইজ কাৰেক্ট গতিকে আমি ফাইনেলি কি পালোঁগৈ বি আৰু ডি অপশ্যনতো আমি কাৰেক্ট পালোঁ যদি আমি বি আৰু ডি অপশ্যনতো কাৰেক্ট পালোঁ
কুৱেশ্যনটোত আমাৰ কি আছিলে তোমাৰ চোৱা এফ বাই এম হয় এইফালে টুৱাইচ মিউ জি পাইছোঁ চি আৰু ডি আমি নাই পোৱা গতিকে বি আৰু ডি আমাৰ কাৰেক্ট হয় তাৰ পিছৰ কুৱেশ্যনটোত চোৱা এ ৱাইড স্লেব consisting of two media for refractive indices N1 and N2 is placed in air as shown in the figure. A ray of light is incident from medium N1 to N2 at an angle theta where sin theta is slightly larger than 1 by N1. Take refractive index of air is S1. Which of the following statement is correct? যদি আমি এতিয়া চাবলৈ যাওঁ ইফালে এয়াৰ আছে ইফালে N2 ইফালে N1 ইফালে আছে তোমাৰ লাইট গৈছে এংগুল থিটাত তো আমাক সুধিছে এতিয়া দ্য লাইট ৰে এণ্টাৰ্ছ এয়াৰ ইফ N2 ইকুৱেল টু N1 the light rays is finally reflected back into medium or refractive index N1 if N2 less than N1. This is the light rays is finally reflected back into medium or refractive index N1 if N2 greater than N1. The light rays is reflected back into the medium of refractive index N1 if N2 equal to 1. তো চাৰিটা অপশ্যনৰ কাৰণে কৰিব লাগিব এটা এটাকৈ আমি এতিয়া তো প্ৰথমতে আমি এতিয়া ফিগাৰটো লৈ লৈছোঁ ফিগাৰটো আমাক আকৌ আঁকি ল'লোঁ N1 ৰিফ্ৰেক্টিভ ইণ্ডেক্স যদি লাইট গৈছে থিটা এংগুলত ইফালে N2 আছে বাহিৰত এয়াৰ আছে তো যদিহে N2 ইকুৱেল টু N1 হয় তেনেহ'লে কি হ'ব এজ দেয়াৰ ইজ ওৱান মিডিয়াম ৱেভ উইল ট্ৰেভেল ইন ষ্ট্ৰেইট লাইন ঠিক আছে ষ্ট্ৰেইট লাইন যাবগৈ যদি এটাই মিডিয়াম হয় তেনে ক্ষেত্ৰত N1 চাইন থিটা ইকুৱেল টু এয়াৰৰ কাৰণে 1 হয় ৰিফ্ৰেক্টিভ ইণ্ডেক্স ইনটু চাইন আৰ ঠিক আছে তেনে ক্ষেত্ৰত যদি নেক্সট ষ্টেপটো চাওঁ এজ চাইন থিটা গ্ৰেটাৰ দেন 1 বাই N1 so sin r will become more than 1 which is not possible more than 1 হলে তো হি reflected back to same medium হ'ব ঠিক আছে so ray will never pass to air হৈছে তো এই অপচনটো হ'বই নোৱাৰে তাৰ পিছত নেক্সট অপচনটো তোমাৰ তাৰ পিছত চাইছো আমি যদিহে তোমাৰ sin theta equal to 1 by N1 হয় তেনেহ'লে N1 sin theta 1 equal to N2 sin R হ'ব ঠিক আছে তাৰপৰা N1 by N2 equal to sin theta equal to sin R তো এইটো কেছত চাব গ'লে sin theta greater than 1 by N1 so sin R greater than 1 by N2 তো ইয়াৰ পৰা চাব গ'লে ইনচিডেণ্ট এংগলটো ডাঙৰ হ'ব ক্ৰিটিকেল এংগলতকৈ so it gets reflected back to N1 that is B and C আমাৰ হ'ব পাৰে B and C আমাৰ B আৰু C অপশ্যন দুটা আমাৰ হ'ব পাৰে reflected back আছে না গতিকে reflected back হ'ব গতিকে B and C অপশ্যন দুটা আমাৰ হ'ব তাৰপিছত 4 নম্বৰ অপশ্যনটো চাওঁ if N2 equal to 1 then it will be linear air as so given though sin theta greater than 1 by N1 so TI are again reflected back to N1 ঠিক আছে গতিকে আমি ইয়াৰ পৰা আমি কি বুজিলোঁ যে আমাৰ অপশ্যন ইয়াত কোন দুটা আহিব B আৰু C D অপশ্যনটো আমাৰ কি দিছিলে দ্য লাইট ৰে ৰিফ্লেক্টেড বেক যেতিয়া আছে D অপশ্যনো হ'ব আমাৰ য়েছ ৰিফ্লেক্টেড বেক টু N1 D অপশ্যনটো আমাৰ কাৰেক্ট হ'ব হৈছে তাৰপিছৰ কুৱেশ্যনটো চোৱা এ পাৰ্টিকল of mass m equal to 0.2 kg is initially at rest in xy plane at point x equal to -1 or y equal to -8 where L equal to 10 meter h equal to 1 meter. The particle is accelerated at time t equal to 0 with a constant acceleration a equal to 10 meter per second square along the positive x direction. Its angular momentum and torque with respect to the origin in SI units are represented by L and tau respectively. I cap, J cap and K cap are unit vectors along the positive x, y and z direction respectively. If K equal to I cap in cross J cap, then which of the following statements এটা হ'ব পাৰে বা গোটেইকেইটাও কাৰেক্ট হ'ব পাৰে ইনষ্ট্ৰুমেণ্টকেইটা আমি চাই আছোঁ arrive at x, y, t equal to 2 second, tau equal to 2 k cap পাইছোঁ L equal to 4 k cap পাইছোঁ and tau equal to আকৌ k cap পাইছোঁ দি দিছে তো এতিয়া আমি এটা ষ্টেপকৈ কৰিবলৈ গৈ আছোঁ প্ৰথমতে চোৱা এটা হ'ল x axis y axis পাই আছোঁ ইফালে C পইণ্ট ইফালে R A ইফালে RB এইখিনি -L -H ইফালে +L -H ইফালে A equal to 10 meter per second square ইফালে 0h আছে ঠিক আছে
এতিয়া আৰ এ পজিশ্যন আমাক দি দিছে এইটো মাইনাছ এল আই কেপ এইচ জে কেপ আৰ বি ইকুৱেল দি দিছে মাইনাছ এইচ জে কেপ আৰ চি ইকুৱেল দি দিছে এল আই কেপ মাইনাছ এইচ জে কেপ তো যদি আমি এতিয়া চাবলৈ যাওঁ এফ ইকুৱেল টু এম এ তো এম এৰ ভেলু বহালোঁ এতিয়া ফ্ৰম এ টু চি যদি এছ ইকুৱেল টু টুৱাইচ এল আছে ই ইকুৱেল টু 0 এ ইকুৱেল টু 10 আমি পাই লৈছোঁ সেইমতে যদি প্লাছ ইউটো 0 হৈ আছে হাফ এ টি স্কোৱাৰ ফৰ্মুলাত পুট কৰিলোঁ পুট কৰি পেলাই ইয়াৰ পৰা টি স্কোৱাৰ ভেলু কৰি উলিয়ালোঁ তো টি 2 ছেকেণ্ড পালোঁ ঠিক আছে টি যেতিয়া 2 ছেকেণ্ড পাইছোঁ আমাৰ প্ৰথম অপশ্যনটো কি দিছিলে টি 2 ছেকেণ্ড শুদ্ধ হয় আমাৰ তাৰপিছত গৈ আছোঁ 2 নম্বৰ কুৱেশ্যনটোৰ কাৰণে টাউ ইকুৱেল টু আৰ ইন ক্ৰছ এফ টাউ আৰ এফৰ ভেলু বহাই পেলাই টুৱাইচ কে কেপ পালোঁ ঠিক আছে তো সেইটো আমাৰ কাৰেক্ট হয় তো চি অপশ্যনটোৰ কাৰণে গ'লোঁ এল চি ইকুৱেল টু আৰ চি ক্ৰছ পি তো পি চি ভেলু বহালোঁ ভি ভেলু বহালোঁ এইখিনি কৰি আমি ইয়াৰ পৰা 4 আই কেপ পালোঁ তাৰ পৰা এল চিও আমি ইকুৱেল টু আমি উলিয়াই ল'লোঁ ঠিক আছে এল চিও আমি উলিয়াই ল'লোঁ এল আই কেপ মাইনাছ এইচ জে কেপ ইকুৱেল টু 4 ইনটু আই পাই গ'লোঁ তো পোৱাৰ পিছত ইয়াতো কি পালোঁ 4 কে কেপ পালোঁ ইয়াৰ পৰা চি আমি কি পালোঁ কাৰেক্ট পালোঁ তাৰপিছত ডি অপশ্যনটোৰ কাৰণে গৈ আছোঁ টাউ আৰ ক্ৰছ এফ সেইমতে এইচ আৰ বি আৰু এফৰ ভেলু বহালোঁ আৰ বি আৰু এফৰ ভেলু বহোৱাৰ পিছত এইচ ইকুৱেল টু কিমান পালোঁ মানে H1 হ'লে টুৱাইচ কে কেপ পালোঁ কিন্তু আমাৰ এইটো অপশ্যনটো নাইকিয়া নেকি মই চাইছোঁ টাউ ইকুৱেল টু কেহে আছে আমাৰ দিয়া নাইকিয়া যিহেতু নাই দিয়া ইয়াৰ পৰা আমি কিমান পামগৈ ইয়াৰ পৰা আমি ডি অপশ্যনটো কিমান পাইছোঁ ৰং পাইছোঁ তো ইয়াৰ পৰা আমাৰ কাৰেক্ট অপশ্যন কি হ'ল এ বি চি আমাৰ কাৰেক্ট হ'ল আমাৰ ইয়াৰ পৰা ঠিক আছে তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছোঁ which of the following statements are correct about the spectrum of hydrogen atom সুধিছে the ratio of longest wavelength এই অপশ্যন দিছে longest wavelength দিছে তাৰপিছত overlap between the wavelength দিছে বালমাৰ পাৰ্চেণ্ট চিৰিজ and wavelength of the লেমেন দিছে and wavelength of the লেমেন and বালমাৰ চিৰিজ দিছে এটাৰে কৰিব লাগিব ফৰ হাইড্ৰোজেনৰ কাৰণে যদি আমি চাওঁ 1/λ r ইকুৱেল টু 1 - n স্কোৱাৰ মানে 1 - n2 স্কোৱাৰ হৈ আছে ফৰ বালমাৰ চিৰিজৰ কাৰণে n1 ইকুৱেল টু 2 n2 ইকুৱেল টু 3 4 5 দেন 1/লংগেষ্ট যদি চাওঁ r আমি উলিয়ালোঁ 1/2 স্কোৱাৰ মাইনাছ 1/3 স্কোৱাৰ তো 5r/6 পালোঁ তাৰ পৰা আমি কিমান পালোঁ 9/5 ইয়াৰ পৰা আমি যদি চাওঁ লংগেষ্টৰ আমি উলিয়ালোঁ তো লংগেষ্টটো উলিয়াওঁতে আমি ইয়াৰ পৰা এ কি পালোঁ আমি কাৰেক্ট পালোঁ তো ছেকেণ্ডটো পাৰ্চেণ্ট চিৰিজৰ কাৰণে দিছে পাৰ্চেণ্ট চিৰিজৰ কাৰণে n1 ইকুৱেল টু 3 n2 ইকুৱেল টু 4 5 সেইমতে কৰিলোঁ 7r/144 পালোঁ ঠিক আছে 144 পৰা এইখিনি কেলকুলেশ্যন কৰি কিমান পালোঁ r/9 ঠিক আছে ফৰ বালমাৰ চিৰিজৰ কাৰণে লেমডা ৰেঞ্জে যদি চাওঁ 4/r2 3r/36/5r পালোঁ তাৰ পৰা কিমান পাই আছোঁ 7.2/r আৰু তেন্তে আকৌ ছেইম পাৰ্চেণ্ট চিৰিজৰ কাৰণে যদি কৰোঁ তেনেহ'লে 20.57/r তো ইয়াৰ পৰা গম পালোঁ যে অভাৰলেপ নহয় তেনে বি ইজ ৰং তাত অভাৰলেপিং হয় বুলি কৈছিলে সিহঁতে ঠিক আছে তাৰপিছত গৈ আছোঁ 3 নম্বৰ কুৱেশ্যনটোত 3 নম্বৰ পাৰ্টটোত গৈ আছোঁ ফৰ ইন জেনেৰেল ফৰ লেমেন চিৰিজৰ কাৰণে যদি চাওঁ 1/λ ইকুৱেল টু r 1 - 1/n2 স্কোৱাৰ এণ্ড লেমডা শ্বৰ্টেষ্টৰ ভেলু পালোঁ এইখিনি ভেলু পুট কৰি গৈ আছোঁ দেখিছেনে এটা কৰি গৈ আছোঁ ভেলু পুট কৰি গৈ আছোঁ গৈ পেলাই আমি যিটো ভেলু পালোঁ সেইটো ভেলু অপশ্যনত নাইকিয়া গতিকে চি অপশ্যনটো আমাৰ কাৰেক্ট ৰং হৈ আছে তো তেনে ক্ষেত্ৰত ফৰ বালমাৰ কাৰণে লেমডা ৰেঞ্জ পালোঁ এইটো লেমেনৰ কাৰণে পালোঁ এইটো দেন ইটছ ক্লিয়াৰ ই ডু নট অভাৰলেপ ঠিক আছে তেনে ক্ষেত্ৰত আমাৰ শুদ্ধ অপশ্যন কি আহিছে এ আৰু ডি ঠিক আছে এইটো আমি ঠিকে পাইছোঁ আৰু ডিটো আমি ডু নট অভাৰলেপ বুলি পাইছোঁ গতিকে আমাৰ এ আৰু ডি অপশ্যন দুটাহে আমাৰ কাৰেক্ট হৈছে
তাৰ পিছৰ কুৱেশ্যনটো চোৱা, এ লং ষ্ট্ৰেট ৱায়াৰ কেৰিজ এ কাৰেণ্ট I equal to 2 ampere. A semicircular conducting rod is placed beside it on two conducting parallel rails of negligible resistance. Both the rails are parallel to the wire. The wire rod and the rails lie in the same horizontal plane as shown in the figure. Figure দিয়া আছে. Two ends of the semicircular rod are at distance 1 cm and 4 cm from the wire. At time t equal to 0, the rod start moving on the rails with a speed v equal to 3.0 meter per second. A resistor R equal to 1.4 ohm and a capacitor C equal to C0 5.0 microfarad are connected in series between the rails. At time t equal to 0, C0 is unchanged. Which of the following statements are correct? Please answer. Which of the following statements are correct? আমাক সুধি আছে। তো এতিয়া আমি এইটো কৰিবলৈ যাওঁতে এতিয়া চোৱা, এইটো আমাৰ ফিগাৰটো দি দিছে, এইফালে 1 cm, এইফালে 4 cm R আছে, এইফালে C0 আছে, ঠিক আছে। আৰু এইফালে তোমাৰ কাৰেণ্ট I গৈ আছে, এইফালে ভেলোচিটি দিছে। তো এতিয়া আমি এইটো কৰিবলৈ যাওঁতে চোৱা এতিয়া যে ইয়াত এইখিনি ইয়ালে x, এইখিনি DLR কনচিডাৰ কৰিলোঁ dx dy, এইফালে b আছে, এইফালে মেগনিটিউড দি 4 cm R। তো এতিয়া আমি কি কৰি আছোঁ যে ইয়াত আমি এটা স্মলেষ্ট এলিমেণ্ট ধৰিলোঁ, আমি ধৰিলোঁ দেন কনচিডাৰ কৰিলোঁ আমি ইয়াত চোৱাচোন dr কনচিডাৰ কৰিলোঁ চেমি ৰিংটো। EMF is induced due to component perpendicular to V, that is dx, and no EMF is induced due to dy. Thus d equal to b d v হ'ব ন। তাৰপৰা bৰ ভেলু μ0 I by twice pi x। তো di equal to এইখিনি পুট কৰিলোঁ, পুট কৰাৰ পিছত এইখিনি আমি twice μ0 I v ln 2 by twice pi। তো ইয়াৰ এতিয়া যদি চোৱা এইখিনি কেলকুলেশ্যন কৰি পেলাই আমি এইটো পালোঁ। তো এতিয়া ডায়েগ্ৰামটো আকৌ ৰিৰাইট কৰিব পাৰিম ন। তো ইয়াৰ পৰা এইখিনি ভল্টেজ, এইখিনি কেপাচিটৰ ৰেজিষ্টেঞ্চ I। তো চিন্স দিছ ইন RC চাৰ্জিং চাৰ্কিট, তো ইয়াত কাৰেণ্ট ইজ মেক্সিমাম এট t equal to 0, দেন কেপাচিটৰ I max equal E0 by R হ'ব। তো এইটো I ওলাব। ডিউৰিং ষ্টেডি ষ্টেট I equal to 0, the charge Q0 on the capacitor is maximum, and Q0 by C equal to 16.8 × 7 পাম। Q0 ভেলু এইটো আহিব, ইয়াৰ পৰা আমাৰ Q0 ভেলুটো পাই যাম, দেন 8.2 × 10⁻12 কুলম আমি পাম। তো A আৰু C আমাৰ ইয়াৰ পৰা কাৰেক্ট অপশ্যনছ হ'ব, ঠিক আছে। তাৰপিছৰ কুৱেশ্যনটো গৈ আছোঁ, cylindrical tube with its base as shown in the figure is filled with water, ঠিক আছে। It is moving down with a constant acceleration along a fixed inclined plane with angle theta equal 45 degree. P1 and P2 are pressure at point 1 and 2 respectively, located at the base of the tube. Let beta equal to P1 minus P2 by rho Gt, with rho is density of water, d is the inner diameter of the tube, and g is the acceleration due to gravity. Which of the following statements are correct? এতিয়া চোৱা, এইখিনি আমাৰ d দিছে, এইখিনি g দিছে 2 1। তো আমি এতিয়া ইয়াত এটা বেষ্টাকে কৰিব গৈ আছোঁ চোৱা। তো এতিয়া প্ৰথমতে ইয়াত আমি যদি ভেক্টৰ ৰিজল্ভ কৰোঁ, এইফালে a by √2, এইফালে 45 ডিগ্ৰী আছে, এইফালে √2, এইফালে 2 1, তেনেহ'লে আমি যে চাওঁ বিটা ইকুৱেল টু P1 মাইনাছ P2, ৰৌ যি দি পাই আছোঁ P3 আমি ইয়াৰ পৰা P2 প্লাছ লিখিলোঁ, দেন P1 ইকুৱেল টু P3 মাইনাছ ওলাব, দেন P1 ইকুৱেল টু P2 প্লাছ ইকুৱেশ্যনটো কৰিলোঁ, P1 মাইনাছ P2 আহিব, আৰু P1 বাই ৰৌ যি দি
তারপর এটো ইকুয়াল টু বিটা ইয়াত যদি এতিয়া আমি a ইকুয়াল টু যদি g/2 কনসিডার g/2 বিটা ইকুয়াল টু 0 এইটো যেটো অপশন a হৈ যায় আৰু ই g ইকুয়াল টু g/2 ধৰো বিটা ইকুয়াল টু √2 - 1/2 এইটো অপশন কি হৈ আছে অপশন এইটো আমাৰ হৈ আছেগে হৈছে তো ইয়াৰ পিছত গৈ আছো সেকশন 4 ইয়াত কি আছে তিনটা কোৱেশ্চনছে আছে আৰু এনসাৰটো ইজ নন নেগেটিভ ইন্টিজাৰ ঠিক আছে শুদ্ধ হ'লে 4 মাৰ্ক আৰু তোমাৰ হেৰি যদি ভুল হয় নেগেটিভ মাৰ্কিং নাইকিয়া হা ইয়াত নো নেগেটিভ মাৰ্কিং ইয়াত চাৰিটা কুৱেশ্যনে আছে প্ৰথম কুৱেশ্যন কি আছে চোৱা এন আলফা পাৰ্টিকল মাছ দি দিছে 4 mu এন সিংলি চাৰ্জ সালফাৰ অন মাছ 32 mu আৰু ইনিচিয়েলি ইয়াত ৰেষ্ট অ'কে they are accelerated through a potential v and then allowed to pass into a region of uniform magnetic field which is normal to the velocities of the particles. Within these regions, the alpha particles and the sulfur ion move in a circular orbit of radii r alpha and rs respectively. The ratio of rs by r alpha is চাবলৈ যাওঁ এতিয়া চোৱা r equal to কি হয় p by qb formula then root over me by qb তারপর root over twice m qv by qb ঠিক আছে then r proportional m by qb ঠিক আছে then rs by r alpha equal to root over ms by m alpha into q alpha by qs তো ইয়াৰ পৰা আমি কিমান পামগে 4 পামগে অপশনটো তাৰ পিছৰ কোৱেশ্চনটো কি দিছে চোৱা a thin rod of mass capital M and length a is free to rotate in horizontal plane about a fixed vertical axis passing through a point O. A thin circular disc of mass capital M and radius a by 4 is pivoted on this rod, which is centered at a distance a by 4 from the free end and so that it can rotate freely about its vertical axis as shown in the figure. Assume that both the rod and the disc have uniform density and they remain horizontal during the motions and outside stationary observer finds the rod rotating with an angular velocity ohm and the disc rotating about its vertical axis with angular velocity 4 ohm. The total angular momentum of the system about to be this. So n value to লাগিব finally expression to উলিয়াব লাগিব তাৰ লগত n কম্পেয়াৰ কৰিব লাগিব এতিয়া চোৱা তো তোমাৰ o আছে m আছে স্মল a আছে 4 ohm দিছে ইফালে a by 4 দিছে তেতিয়া মই যদি চাবলৈ যাওঁ ৰডডালৰ কাৰণে যদি মই চাওঁ l হ'লে i ওমেগা মই ভ্যালু পুট কৰিলোঁ দিছৰ কাৰণে যদি চাওঁ ভ্যালু পুট কৰিলোঁ 4 ohm কাৰণে এণ্ড ভি চেণ্টাৰ অফ মাছ যদি উলিয়াওঁ তো গৈ পেলাই 3a by ohm পালোঁ তাৰপিছত এতিয়া l উলিয়াব গ'লে ভ্যালু পুট কৰিলোঁ এণ্ড a স্কোৱাৰ ohm 9 by 16 plus 2 by 16 ঠিক আছে তাৰপিছত যদি চাওঁ 11 ma স্কোৱাৰ ওম বাই 16 এটা যদি প্লাছ কৰোঁ এইটো ভ্যালু পাইছোঁ এইখিনি কেলকুলেশ্যন কৰি এই এক্সপ্ৰেশ্যনটো পাওঁ এইটো এক্সপ্ৰেশ্যনৰ লগত যেতিয়া মই ইয়াত কম্পেয়াৰ কৰিম ইয়াত মোৰ কিমান আছে দেখিছানে 49 এক্সট্ৰা আছে তো মোক কিমান ওলাবগৈ n ইকুৱেল টু 49 ওলাবগৈ ঠিক আছে তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছোঁ মই যে স্মল অবজেক্ট is placed at the center of a large vacuum hollow spherical container. Yes, sir. Assume that the container is maintained at 0 Kelvin. At time t equal to 0, the temperature of the object is 200 Kelvin. Okay. The temperature of the object become 100 Kelvin at t equal to T1 and 550 Kelvin at t equal to T2. Assume the object and the container to be ideal black bodies. The heat capacity of the object does not depend on the temperature. And ratio of T2 by T1 is so using Stephen Boltzmann law যদি চাওঁ T equal to 4 pound dt by dt উলিয়াইছোঁ তো minus mc dt by dt rho a to the power t 200 to t ইফালে 0 to t আমি ক্যালকুলেশ্যন কৰিলোঁ ইনপুট ক্যালকুলেশ্যন কৰি t equal কিমান পাম 100 t যদি 50 হয় এই গোটেই ভ্যালুটো যদি t ভ্যালু মই 50 বহাই যাওঁ দেখিছানে ভ্যালু মই বহাইছোঁ t equal to t1 t equal to t2 বহালোঁ মই বহাই পেলাই ক্যালকুলেশ্যন কৰিলোঁ তো t2 by t1 কিমান পামগৈ 9 পামগৈ মই ঠিক আছে তো আনসাৰটো মোৰ কিমান ওলাবগৈ তো আনসাৰটো 9 ওলাব মোৰ ঠিক আছে গতিকে আজি মই তোমালোকক
2021 যিখন পেপাৰ 1 আছিলে পেপাৰ 1 মই গোটেই সলিউশ্যনখিনি কৰি দিলোঁ। তো এতিয়া মই কুৱেশ্যনখিনি আকৌ এবাৰ প্ৰথমৰ পৰা তোমালোকক কৈ গৈছোঁ। চোৱা কি কুৱেশ্যনছ আছিলে তোমালোকৰ মনত থাকিব লাগিব। পেটাৰ্ণটো প্ৰথম ছেকশ্যন 1 আছে, ছেকশ্যন 1ত 4টা কুৱেশ্যনছ আহিছে, অনলি 1 অপশ্যন, ঠিক আছে। 4টা কুৱেশ্যনছ আহিছে ছেকশ্যন 1ত। তাৰপিছত ছেকশ্যন 1টো যোৱাৰ পিছত তোমালোকে চোৱা ছেকশ্যন 2 আছে, ইয়াত 3টা কুৱেশ্যনছ আহিছে, মানে 7টা কুৱেশ্যনছ হ'ল, ঠিক আছে। 7টা কুৱেশ্যনছ হ'ল। তাৰপিছত যিটো ছেকশ্যন 7টা কুৱেশ্যন, কিন্তু ইয়াত 3টা কুৱেশ্যন বুলি কওঁতে কিন্তু 6টা কুৱেশ্যনছ, এটা ছেকেণ্ড 6টাকৈ আছে, মানে 2টাকৈ আছে। দেন তাত 4টা, ইয়াত 6টা, 10টা কুৱেশ্যনছ হৈ গ'ল। তাৰপিছত আমি গৈ আছোঁ ছেকশ্যন 3লৈ আমি গৈ আছোঁ। ছেকশ্যন 3ত তুমি চোৱা ইয়াতো 6টা কুৱেশ্যনছ আছে, দেন তাত 10টা, ইয়াত 6টা মিলি 16 কুৱেশ্যন, কিন্তু ইয়াত 6টা কুৱেশ্যন কি বেচিছত হৈ আছে, তোমাৰ মাল্টিপুল কাৰেক্ট অপশ্যনছ হৈ আছে, ঠিক আছে। তাৰপিছত 16 কুৱেশ্যনছ হ'ল। তাৰপিছত নেক্সট ষ্টেপটোত আছে ছেকশ্যন 4ত তোমাৰ কি আছে, ছেকশ্যন 4ত তোমাৰ 3টা কুৱেশ্যনছ আছে, ঠিক আছে। দেন টোটেল 19টা কুৱেশ্যনছ আছে, ঠিক আছে। 19টা কুৱেশ্যন JEE মেইনছত আহিছে। তো 19টা কুৱেশ্যন আহিল। লাষ্ট ইয়েৰ 20 কুৱেশ্যনছ আছে, মানে লাষ্ট ইয়েৰ 20 কুৱেশ্যনছ আছিলে, মানে 19ৰ পৰা 19 আৰু 20 নম্বৰৰ ভিতৰতে ফিজিক্সৰ কুৱেশ্যনছ থাকিব, ঠিক আছে। তো ফিজিক্সৰ কুৱেশ্যন থাকিব, কিন্তু একচুৱেলি ক'বলৈ গ'লে কুৱেশ্যন নাম্বাৰছে আমি 19 পাইছোঁ, কিন্তু যিকেইটা মাল্টিপুল কাৰেক্ট অপশ্যনৰ কুৱেশ্যন আহে তাত 6টা কুৱেশ্যনছ আহে। এই 6টা কুৱেশ্যনৰতো আমি 4টা অপশ্যনেই টেষ্ট কৰিব লাগে, গতিকে ফাইনেলি 6টা কুৱেশ্যন নহয়, তাত তুমি 24টা কুৱেশ্যনছ কনচিডাৰ কৰি লোৱা, ঠিক আছে। গতিকে একচুৱেলি দেখাত 19 কুৱেশ্যন বা 20 কুৱেশ্যনছ ফৰ 1 আৱাৰ হয়, কিন্তু নহয়, একচুৱেলি ঘূৰি পকি কুৱেশ্যনছ গৈ পেলাই তোমাৰ চাবলৈ গ'লে সেই 1 মিনিটত 1 কুৱেশ্যনৰ নিচিনাই হয়গৈ। গতিকে JEE এডভান্সৰ যিখিনি ষ্টুডেণ্টছ, সেইখিনি তোমালোকে নিজৰ প্ৰিপেৰেশ্যন লেভেলটো বহুত ফাষ্ট কৰা। আৰু যিখিনি ক্লাছ 11ৰ ষ্টুডেণ্টছ, তোমালোকে প্ৰথমৰ পৰাই লাগি যোৱা JEE এডভান্সৰ পিছত। আজি অকল JEE মানে এডভান্স দিম বুলি ভাবিছা, 11ৰ পৰাই ভালকৈ যিমান পাৰা নিজৰ ফুল এফৰ্ট দিয়া, যাতে আশা কৰোঁ নগাঁৱত পঢ়ি, নগাঁৱত থাকি অসম তথা ভাৰতৰ ভিতৰত তোমালোকে নিজক স্থাপিত কৰাৰ যি উদ্দেশ্য আগত লৈ গৈ আছা, আমি আশা কৰোঁ সেই উদ্দেশ্যতে তোমালোকৰ সফল হয়, ঠিক আছে। তো আজি মই মোৰ ভিডিঅ'টো ইয়াতে মই সামৰিছোঁ। থেংক ইউ।